শিৱসাগৰ জিলাতো অমৃত বৃক্ষ আন্দোলনৰ কাৰ্যসূচী অব্যাহত আছে অমৃত বৃক্ষ আন্দোলনৰ লগত সংগতি ৰাখি পোন্ধৰ আগষ্টৰ পূৰ্বে শিৱসাগৰ জিলাত ন লক্ষাধিক গছপুলি ৰোপণৰ লক্ষ্য স্থিৰ কৰা হৈছিলে আৰু ইতিমধ্যেই ন লাখ গছপুলি ৰোপণ কৰাৰ কাম সম্পন্ন হৈছে এই তথ্য সদৰ কৰিছে শিৱসাগৰ জিলা বন বিষয়াই আৰু যিবিলাক পঞ্চায়তৰ ৱাৰ্ড যিবিলাক ৱাৰ্ডত আটাইতকৈ ভাল কাম হৈছে শিৱসাগৰ জিলাৰ তাৰ ভিতৰত অন্যতম হৈছে শিৱসাগৰ জিলাৰ দিচাংমুখ পঞ্চায়তৰ অন্তৰ্গত লিগিৰবাৰী লিগিৰবাৰীৰ এই তিনি নং ৱাৰ্ডত মই বৰ্তমান তিনি নং ৱাৰ্ডৰ দৃশ্য দেখুৱাইছোঁ ইয়াত কেইবা শতাধিক গছপুলি ব্ৰহ্মপুত্ৰৰ দাঁতি কাষৰীয়া চাপৰিত ৰোপণ কৰা হৈছে যাতে এই গছপুলিয়ে ইয়াৰ যিবিলাক প্ৰাকৃতিক পৰিৱেশৰ সৌন্দৰ্যবৰ্ধন কৰাৰ লগতে ইয়াৰ গৰাখহনীয়া প্ৰতিৰোধটো যাতে সহায় কৰে বিভিন্ন প্ৰকাৰৰ বিভিন্ন প্ৰজাতিৰ গছপুলি ৰোপণ কৰা হৈছে আৰু লগে লগে ভাল লগা এটা দিশ হ'ল যে গছপুলিসমূহ জীয়াই থাকিবলৈ গৰু ছাগলীয়ে যাতে খাব নোৱাৰে সুৰক্ষিত কৰি ৰাখিবলৈ লগে লগে এনেধৰণে ঘে ইয়াত বেৰা দিয়া হৈছে ঘেৰা ঘেৰা বনাই দিয়া হৈছে আৰু এইসকল ইয়াৰ স্থানীয় লোক এই ইয়াত হাতে কামে লাগি পৰিছে মই যিসকল ইয়াত জড়িত হৈ আছে তেওঁলোকৰ ভাষ্য ল'ম তাৰ পূৰ্বে

আৰু এগৰাকী আছে দাদা কি ধৰণে পদক্ষেপ লৈছে কি কি গছপুলি আছে ইয়াত গছপুলি এনেধৰণৰ তিতাচপা আছে নিম আছে আৰু তিমাহগনি আছে এই উৰিয়াম আছে আৰু আম আছে আৰু ঔটেঙা আছে তেনেধৰণৰ পৰ্যাতি মানে আমাৰ ডিপাৰ্টমেণ্টৰ পৰা দি আছে আমাৰ শিৱসাগৰ ডিপাৰ্টমেণ্টৰ পৰা দি আছে এই দি এই বস্তুবোৰ আমি এনেকৈ বস্তুযোৰ লক্ষ্য কৰিলোঁ ইয়াত এটা সুন্দৰ এটা প্ৰকৃতি কোনো মানুহে ভাবিব নোৱাৰে এটা প্ৰকৃতি পয়ত্ৰিশ তিনি হেজাৰৰ ওপৰত আমি ইয়াত ৰোপন কৰিম বুলি ভাবিছো কিন্তু ইয়াত এটাই কথা লক্ষ্য কৰিছো দিছাংমুখ পঞ্চায়তৰ অন্তৰ্গত তিন নং ৱাৰ্ড ডিগ্ৰীবাৰী গাঁওখনৰ এনেকুৱা এটা ডেক'ৰেচন কৰিছে ইয়াত কোনো মানুহে ইয়াত গোটেইকেইটা শিৱসাগৰৰ পৰা হওক য'ৰ পৰা মানুহ আহক ইয়াত পিকনিক খাবলৈ আহক যিয়ে হওক এনেকুৱা পৰ্যায়ত আমি লৈ যাম ইয়াত যিটো ঘেৰাও দেখিছে আপোনালোকে এই ঘেৰাওখনত আমি মানুহ প্ৰায় চল্লিছজন মানুহ ইয়াত লগাই থৈ দিছো ন নিষ্ঠা এতিয়া দুহেজাৰ ৰোপণ কৰিছে আৰু আছে চৈধ্যশ চৈধ্যশ আছে তাতকৈ অকণমান আমি চাই আছো আৰু কিমান আগবাঢ়ি যাব আমি পৰৱৰ্তী লক্ষ্য কৰিম হয় মই আৰু ইয়াত কাম লগাই আছে তেওঁলোকৰ ভাষ্য লম আকাই কাম কৰি আছে তেওঁলোকে কাম কৰাটো আমি ভাল পাইছো কি কি ইয়াতো কৰা হৈছে সেইটো মানে আমাৰ যিটো লিগিৰিবাৰ যিটো ডিষ্ট্ৰিক্ট কিবাটো নৈ কিনাৰত আমাৰ মানে গছ গছনি ভাল হ'ব লাগে মানে পৰিৱৰ্তনৰ কাৰণে মানে ঘৰ ৰাখিব লাগে এইটো কাৰণে আমাৰ যিটো ডিপাৰ্টমেণ্টৰ পৰা আহিছে সেইটো আমি আমি গাঁওখন এতিয়া গছ গছনি গুঠি আমি আছোঁ হয় ইয়াত কেৱল নাটক কৰা হোৱা নাই বহু ঠাইত আমি দেখিছোঁ বহু পঞ্চায়তত গছ পুলিটো ৰোপণ কৰি কেৱল ফটো এখন তুলিবৰ বাবে তেওঁলোকে গছ পুলি ৰোপণ কৰে ফটো তোলে নেটত পঠিয়াই সংশ্লিষ্ট বিভাগলৈ তাৰপিছত দায়িত্ব সামৰে কিন্তু ইয়াত ফটো তুলি চখ কৰাতকৈ এনে আচলতে কেতবোৰ আভুৱা ভৰাতকৈ সম্পূৰ্ণ হাতে কামে লাগিছে আৰু তেওঁলোকৰ লক্ষ্য হ'ল যে গছপুলি ব ব বতৰ বৃক্ষলৈ পৰিৱৰ্তন হ'ব লাগিব ডাঙৰ হ'ব লাগিব তাৰ বাবে সম্পূৰ্ণ ব্যৱস্থা কৰিছে অনাগত সময়ত লক্ষণীয় হ'ব শিৱসাগৰ জিলাৰ আন আন পঞ্চায়তসমূহতো আচলতে গছপুলি ৰোপণ কৰি কেৱল ফটো তুলি দায়িত্ব সামৰিব নে সুন্দৰকৈ ঘেৰা বনাই দি ডাঙৰ দীঘল কৰিবলৈ সকলোৱে যত্ন কৰিব সেয়া অনাগত সময়ত লক্ষণীয় হ'ব